welcome back to my channel Pompi Prapti Creation. Combine harvesting namor eti dhan kota machine ulaise aru ei machinery kenedore dhan kate aji ami apnalok dekhuam to bolok tente ei machine tu kenedore byabohar kore ami sao. আপোনালোকে নিশ্চয় আজিৰ এই হাৰভেষ্টাৰ মেচিনটো দেখিলে আৰু এই মেচিনটোৰ দাম হৈছে 15 লাখ টকা যিসকলে নিজাববীয়াকৈ কিনিব বিচাৰিলে 15 লাখ টকা কিন্তু চৰকাৰৰ ফালৰ পৰা ইয়াৰ সাবসিডি পাব পাৰিব 1 ঘণ্টাত 3-4 বিঘা মাটি এই মেচিনটোৱে কাটিব পাৰে আৰু ধান চপাই আনিব পাৰে এই মেচিনটোৱে হৈছে কৃষকসকলৰ আয় বৃদ্ধি কৰা আৰু তেওঁলোকৰ খৰচৰ পৰিমাণ কমাই দিয়া কাৰণ এই মেচিনটো ব্যৱহাৰ কৰিলে ডাউনিৰ প্ৰয়োজন নাই আৰু এই মেচিনটোৱে ধান কটাৰ লগতে মৰণা মৰাৰ কামো কৰে চলাবলৈ খুবেই সহজ মহিলাসকলেও এই মেচিনটো চলাব পাৰে আৰু বুকা মাটিটো এই মেচিনটো চলিব পাৰে গতিকে কোনো অসুবিধা নাই চাওক মেচিনটোৰ ব্যৱহাৰ আপোনালোকক দেখুৱাইছো এয়া চাওক ধান তলত পৰি গৈছে আৰু ধান কাটি ধুনিয়াকে মৰণা মৰাৰ দৰে কাম হৈ আছে আৰু যিখিনি ঘাঁ যিখিনি খেৰ ওলাই সেইখিনি সুন্দৰভাৱে কাটি গৈ আছে আৰু সেইখিনি গৰুক ভালদৰে খুৱাব পাৰে আজিৰ ভিডিওটো ইমানতে সামৰিছো যদি ভাল পালে তেন্তে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেলটি আপোনালোকে প্ৰথমবাৰ চাইছে তেন্তে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ আহিম এনেকুৱা ধৰণৰ তথ্য লৈ তেতিয়ালৈকে সকলো কুশলে থাকক নমস্কাৰ